কিমান সুখী হলে নিশাৰ এন্ধাৰৰ ৰঙো প্ৰিয় হ'ব পাৰে। প্ৰায় দুটা বছৰৰ পাছত এজন দৃষ্টিহীন লোকে দেখিলে পৃথিৱীৰ পোহৰ। সম্ভৱতঃ দুবছৰমানৰ পিছত সি পৃথিৱীখন দেখিছে। পৃথিৱীখন চাবলৈ পোৱাৰ হেঁপাহতে নিশা টোপনিও নগ'ল। কালি সন্ধিয়া তাক শুবলৈ দিওঁতে তাক কৈছে, মই আজি নুশুওঁ, অলপ দেৰিলৈকে থাকিম। প্ৰায় ইমান দিন বছৰৰ মূৰত মই পৃথিৱীখন দেখিছোঁ। মানৱতা আছে বাবেই হয়তো আজিও পৃথিৱীখন ধুনীয়া হৈ আছে। এজন আনজনৰ সাহস হৈ আছে। মানৱতাক লৈ ভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈ অহাৰ সময়তে জাবগুৰিহঁতৰ ধলাইবিল চামধৰা গাঁৱৰ এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ীৰ মহৎ কৰ্মই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। চকুৰে পৃথিৱীৰ পোহৰ নেদেখা এজন অচিৰেকী পথাচাৰীক আপোন মনে আশ্ৰয় দি নিজা খৰচত অস্ত্ৰোপচাৰ কৰি পৃথিৱীখনৰ পোহৰ দেখুৱাবলৈ সক্ষম হ'ল এগৰাকী মানৱ দূৰদী প্ৰচাৰ বিমুখ তথা ক্ষুদ্ৰ ব্যৱসায়ী বিপুল নাথ। মোৰ চাহ পাণ দোকান এখন আছিলে সৰু, তাতে ভিক্ষা খুজিবলৈ আহিছিলে। আৰু মোৰ তেনেকুৱা আগতীয়াকৈ খুব সাংঘাতিক ধৰণৰ দীঘলীয়া চিনাকি নাই যদিও তাৰ অৱস্থাটো দেখি খুব বেয়া লাগিল। গতিকে যিকোনো উপায়ে তাৰ চকুকেইটা ঠিক ঠাক কৰাৰ চিন্তা কৰিলোঁ। তো সেই উদ্দেশ্যে তেজপুৰলৈ নিলোঁ। নিজা খৰচত, সম্পূৰ্ণ নিজা খৰচত, প্ৰায় 20-22,000 টকাৰ খৰচত মই তাক চকুকেইটা দেখা কৰিলোঁ। চকুকেইটাৰ ভিতৰত এতিয়া দুটা বুলি ক'ব নোৱাৰোঁ, কাৰণ দুটা চকু একেলগে অপাৰেশ্যন কৰিব নকৰে তেওঁলোকে। এটা চকু দেখি দেখা হৈছে। সম্ভৱতঃ দুবছৰমানৰ পিছত সি পৃথিৱীখন দেখিছে। পৃথিৱীখন দেখাটো ডাঙৰ কথা। সি প্ৰথম দেখাৰ লগে লগে কালি সন্ধিয়া তাক শুবলৈ দিওঁতে তাক সি কৈছে, মই আজি নুশুওঁ, অলপ দেৰিলৈকে থাকিম। প্ৰায় ইমান দিন বছৰৰ মূৰত মই পৃথিৱীখন দেখিছোঁ। হাতত পৰ্যাপ্ত ধন নথকাৰ স্বত্বেও মানৱতাকেই প্ৰাধান্য দিয়া বিপুল নাথে অনলাইনত ধন ঋণ লৈ চিকিৎসকৰ জৰিয়তে লক্ষীৰাম কৰ্মকাৰ নামৰ এগৰাকী যুৱকক অস্ত্ৰোপচাৰ কৰাই পৃথিৱীৰ পোহৰ দেখুৱাবলৈ সক্ষম হৈছে। মোৰ ল'ৰা লগৰ এজনৰ লগত কথা পাতিলোঁ যে কেনেকৈ খুব সময়ত পইচা হেৰি কৰিব পাৰি। তেওঁ এটা লোন ল'বলৈ এটা এপ এটা দিলে। সেই লোনটো হেৰি কৰোঁতে তাৰপৰা মই লোন ল'লোঁ। সেই লোনটো লৈ পেলাই তাৰ পইচাকেইটা দিছোঁ। প্ৰথমতে দুটাৰ পৰা ল'ব লগা হৈছে, সঁচা কথা। দুটাৰ পৰা কিবা এটা প্ৰথমবাৰতে লওঁতে সৰহ পইচা নিদিয়ে, তাক যথেষ্ট পইচা লাগে। গতিকে মই দুটা এপ লৈ, দুটা এপত গৈ পেলাই গোটেই পইচাটো যোগাৰ কৰি তেওঁলোকক পে'মেণ্ট কৰি পেলাই মই অপাৰেশ্যন কৰিছোঁ। দুই তিনি বছৰ পূৰ্বে হঠাৎ চকুৰ দৃষ্টিশক্তি লোপ পোৱা এই দৰিদ্ৰ লক্ষীৰাম কৰ্মকাৰৰ বাবে এতিয়া বিপুল নাথ হৈ পৰিছে ভগৱান সদৃশ। মোৰ নাম লক্ষীৰাম। এতিয়া দেখিছে পৃথিৱীখন? হয়, দেখিছোঁ। কেনেকুৱা লাগিছে দেখি পেলাই? ভালেই লাগিছে। মই এতিয়া কি ক'ম আৰু, ভগৱান বুলিয়ে মানিব লাগে। তেওঁ কাৰণে দেখা পালে? হয়। উল্লেখ্য যে বিপুল নাথৰ দৰে যদি সমাজৰ সকলোৱে মানৱতাক প্ৰাধান্য দিয়ে, এইদৰে মানৱ ধৰ্ম পালন কৰে, তেনেহ'লে মানৱতা ভুলুণ্ঠিত হোৱাৰ দৰে ঘটনা সংঘটিত নহ'ব এইখন অসমত। মানৱতাক ভুলুণ্ঠিত কৰাৰ পূৰ্বে এশবাৰ ভাবিবলৈ বাধ্য হ'ব সকলো। এখন পাণ দোকান দি জীৱন নিৰ্বাহ কৰা এইগৰাকী বিপুল নাথৰ এই মহানুভৱতা সঁচাকৈয়ে প্ৰশংসনীয়। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, জামগুৰিহাট।